আছে নিবলৈ আহিছোঁ লৈ লওঁ তাৰপিছত দেখাই আছোঁ বলক আনবক্সিং কৰি এইটো লৈ ল'লোঁ যাওঁ বলক কি বস্তু হাই গাইজ ঠিক আছে আমি আনবক্সিং কৰিম এইবোৰ আনি থৈছোঁ ফেন আজি ৰুম লৈছিলোঁ আজি ইয়াত ফেন লগাব লাগে সেইকাৰণে এইটো এটা বস্তু আছে ইয়াত দেখাম বাৰু কি আছে এইটো অৰ্ডাৰ কৰিছিলোঁ আজি পাইছেহি এতিয়া এইবোৰ ফেন চেন খুলি থোৱা আছে লগাব লাগিব সেইটো ৰুমতো লগাব লাগিব সেইবোৰ ঠিক আছে চেনিটাইজাৰ মাৰি দিছোঁ প্ৰথমতে হা এতিয়া খুলিম ইয়াক অ'কে লেটছ সি কি ওলাব আজি দেখাই আছোঁ গম পাইছে চাগে কি আছে এইটো চাই লওক আপোনালোকে এইটো 46 পিচ ইয়াত আছে সব মডেল সব নাম লিখা আছে ক'ত কি সাইজ খাব এইটো আছে সেইটো মোৰ ঘৰত এটা আছিলে ঘৰত থৈ আহিলোঁ নহয় এতিয়া আকৌ এই দৰকাৰ হ'লে চ' ল'বলৈ বহুত ধুনীয়া হয় এতিয়া আমি অ'পেন কৰিম আৰু চাওক আপোনালোকে এইটো হয় ছেটটো টোটেল 46 পিচ আছে আপোনাৰ এপিনৰ পৰা আপুনি সব ইউজ কৰিব পাৰিব স্ক্ৰু ড্ৰাইভাৰ টাইপত আপুনি ইউজ কৰিব পাৰিব কিমান ধুনীয়া দেখিছে যদি মামৰ নাখায় এইটো কি হৈ গৈছে ইয়াত আছে বহুত ভাল হয় কোৱালিটিটো আপুনি ল'ব পাৰিব ইয়াত চবতে নাম লিখা আছে সাইজ কি সব সাইজ লিখা আছে হা চাই লওক ধুনীয়া চবতে সাইজ লিখা আছে সেইটোৱে আৰু এতিয়া মোক গাড়ী এইবোৰ কিবা কিবি বস্তু খুলিব লাগিব আৰু এইটো ফেন চেন লগাব লাগিব যিহেতু আমি এতিয়া শ্বিফ্ট হৈছোঁ বেলেগ ৰুমত এইবোৰ বস্তু এনেকৈ পৰি আছে সেয়াই আৰু অ'কে যদি ভাল লাগে ভিডিঅ'টো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লাইক কৰিব অ'কে বাই